বিনিয়োগকারীক আকর্ষণ করার লগতে তেওঁলোকক উদ্যোগ প্রতিষ্ঠা করাত সর্বতোপকারে সহায় করবলে প্রধানমন্ত্রী নরেন্দ্র মোদী সকল পক্ষলৈ নির্দেশ। ভারত 35,043 লোক কোভিড 19 রোগত আক্রান্ত 1147 জনের মৃত্যু। কেন্দ্রীয় সরকারের 2,22,00,000 নতুন পিপিই কিট সংগ্রহের ব্যবস্থা গ্রহণ। অসমত কোভিড 19 মুক্ত 29 জন লোক ঘরলৈ যোৱাৰ অনুমতি। বিভিন্ন রাজ্যত আবদ্ধ লোকক ঘূৰাই অনা সন্দৰ্ভত আজি মুখ্যমন্ত্রীৰ সৈতে স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার আলোচনা। লকডাউনৰ সময়ছোৱাত বিভিন্ন ৰাজ্যৰ আবদ্ধ লোকক নিজ ৰাজ্যলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত সংশ্লিষ্ট ৰাজ্য আৰু ৰেল বৰ্ডৰ যুটীয়া তত্বাৱধানৰ ৰেলৰ ব্যৱহাৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ অনুমোদন। আৰু আজি মে দিৱস। এই দিৱস উপলক্ষে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শ্ৰমিকসকলৰ প্ৰতি শুভকামনা জ্ঞাপন। নমস্কাৰ। সন্ধিয়াৰ বাতৰি সৈতে ষ্টুডিঅত মই জুলি শৰ্মা বৰুৱা। এতিয়া বিতং বাতৰি। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিনিয়োগকারীসকলক আকর্ষণ করার লগতে তেওঁলোকক উদ্যোগ প্রতিষ্ঠা করাত সর্বতোপ্রকারে সহায় করবলে সকল পক্ষলৈ নির্দেশ দিছে। দেশলৈ বিদেশী বিনিয়োগকারীক আকর্ষণ করার ক্ষেত্রত সঠিক কৌশল নির্ধারণের উদ্দেশ্যে কালি এখন বৈঠকত অংশগ্রহণ করে প্রধানমন্ত্রী মোদীয়ে এই নির্দেশ দিয়ে। উদ্যোগ স্থাপন সম্পর্কে সকলো দিক খৰচী মাৰি আলোচনা করার উদ্দেশ্যে আয়োজন করা এই বৈঠকত স্থানীয় বিনিয়োগকারীসকলক প্রেরণা দিয়ার বিভিন্ন দিক সম্পর্কেও আলোচনা করা হয়। উদ্যোগিক এলাকাসমূহ থকা ভূমির আবন্টন তথা অন্যান্য আন্তঃগাঁথনিমূলক দিক সন্দৰ্ভত এই বৈঠকত বিস্তাৰিতভাৱে আলোচনা কৰি বিভিন্ন ৰাজ্যক কৌশল যুগুতাই উলিওৱাৰ নিৰ্দেশনাও দিয়া হয়। বৈঠকত গৃহমন্ত্ৰী উপৰিও বিত্তমন্ত্ৰী, উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী তথা বিভিন্ন বিভাগৰ জ্যেষ্ঠ বিষয়াবৰ্গও উপস্থিত আছিল। সমগ্র দেশতে করোনা ভাইরাসের সংক্রমণ অব্যাহত আছে। স্বাস্থ্য মন্ত্রণালয়ের সূত্রত প্রকাশ পোৱা অনুসৰি ভারতত এই পর্যন্ত 35,043 লোক কোভিড 19 রোগত আক্রান্ত হয়েছে। এই রোগত দেশত 1147 জন রোগীর মৃত্যু হওয়ার বিপরীতে 8,889 গৰাকী রোগীয়ে চিকিৎসার যোগেদি আরোগ্য লাভ করেছে। স্বাস্থ্য বিভাগের যুটীয় সচিব লাভ আগরওয়ালায় প্রকাশ করা অনুসৰি যোৱা 24 ঘণ্টাত দেশত মুঠ 1993 জন লোক এই রোগত আক্রান্ত হয়েছে। রাজ্য হিসাবে মহাৰাষ্ট্ৰত সর্বাধিক সংখ্যক লোক কোভিড 19 আক্রান্ত হয়েছে। আনহাতে অসমত কোভিড 19 রোগত আক্রান্ত লোকৰ সংখ্যা 42 জনলৈ বৃদ্ধি পাইছে। রাজ্যখনত 29 জন লোকে চিকিৎসাৰ অন্তত আৰোগ্য লাভ কৰাৰ বিপৰীতে এজন লোকৰ মৃত্যু ঘটিছে। সম্প্ৰতি 12 জন লোক চিকিৎসাধীন হৈ আছে। ইপিনে দেশজুৰি চলি থকা লকডাউন অহা 4 মে'ৰ পৰা পুনৰাই দুসপ্তাহৰ বাবে বৃদ্ধি কৰাৰ কথা কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে আজি ঘোষণা কৰে। সেই অনুসৰি এই লকডাউন অহা 17 মে' পৰ্যন্ত বলবৎ হৈ থাকিব। দেশজুৰি চলি থকা করোনা প্রতিরোধী সংগ্রামত সহায়ক হব পৰাকৈ কেন্দ্রীয় সরকারে 2,22,00,000 নতুন ব্যক্তিগত সুরক্ষা সরঞ্জাম পিপিই কিট সংগ্রহের ব্যবস্থা করেছে। ইয়াৰ ভিতৰত 1,43,00,000 পিপিই কিট থলুৱাভাৱে প্রস্তুত করার ব্যবস্থা করা হয়েছে। আজি এখন সংবাদমেলৰ কেন্দ্রীয় সরকারে গঠন কৰি দিয়া বিশেষ ক্ষমতা সম্পন্ন গোটৰ অধ্যক্ষ পি ডি ৱাঘেলাই লগতে কয় যে দেশত সম্প্ৰতি 19,398 ভেণ্টিলেটৰ মজুত আছে। নতুনকৈ 60,884 ভেণ্টিলেটৰ সংগ্ৰহৰ বাবে চৰকাৰে ব্যৱস্থা লোৱা বুলিও তেওঁ উল্লেখ কৰে। वहां पर इफेक्टिव और स्ट्रिंजेंट कंटेन मेजर्स के थ्रू चेन ऑफ ट्रांसमिशन को ब्रेक किया जाए। मैपिंग ऑफ केसेज एंड कॉन्टेक्ट, यानी कि जितने भी केसेज आए हैं उनको और उनके कॉन्टेक्ट को मैप किया जाए। वह केसेज और उनके कॉन्टेक्ट, उनका ज्योग्राफिकल डिस्पर्शन क्या है उसको एनालाइज किया जाए। उसके साथ ही एक वेल डिफाइंड पैरामीटर जिसमें कि सारे रूल्स को प्रॉपरली और तरीके से इन्फोर्स किया जा सकता है। অসমত কোভিড 19 রোগত আক্রান্ত 29 জন লোকক চিকিৎসার অন্তত ঘরলৈ যোৱাৰ অনুমতি দিয়া হৈছে। আজি 4 জন লোকক চিকিৎসালয়ৰ পৰা ঘৰলৈ যোৱাৰ অনুমতি দিয়া হয়। আজি ডিমাপুৰৰ ৰাজা জৈন, মৰিগাঁওৰ ফুৰকান আলী আৰু শামসুল আলম তথা গোলাঘাটৰ জেছমিনা বেগমক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হয়। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মাই ৰাজা জৈনক ফল আগবঢ়াই ঘৰলৈ যোৱাৰ অনুমতি দিয়ে। অনুষ্ঠানত সাংবাদিকৰ আগত মন্ত্ৰীগৰাকীয়ে কয় যে শেহতীয়াভাৱে 4 ৰোগী চিনাক্ত হোৱা বঙাইগাঁৱৰ 266 জন লোকক আছুতীয়া কেন্দ্ৰত ৰখাৰ লগতে অন্য 500 জনক কণ্টেইনমেণ্ট জোন এলেকাত যাৱতীয় নিয়মৰ মাজেৰে ৰখাৰ ব্যৱস্থা কৰা হৈছে। অনাগত দিনত ৰাজ্যৰ বাহিৰৰ পৰা প্ৰায় 2,50,000 লোকক অনাৰ বিষয়টো সন্দৰ্ভত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে আজি আলোচনা কৰা হ'ব বুলিও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। এখেত আমাৰ নাগালেণ্ডৰ বাসিন্দা আছিলে আৰু ডিমাপুৰত
চিকিৎসা লওয়ার পিছত তেখেত জিএমসিত আহিছিল 12 এপ্রিল তারিখে আর 12 এপ্রিলত আমি তেখেতক টেস্ট করে পজিটিভ পাও আর তেখেতক আমি গুৱাহাটী মেডিকেল কলেজত ট্রিটমেন্ট করো। এডমিশন লওয়ার সময় তেখেতর স্বাস্থ্য সংকটজনক বলে নহলেও স্বাস্থ্য যথেষ্ট অবনতির হয়ে আসলে আমার মেডিকেল কলেজের ডক্টর নার্স সকলোৰে প্রচেষ্টাত এতিয়া তেওঁ বর্তমান সম্পূর্ণ সুস্থ হয়ে উঠিছে। আর আজি রাজা জৈনৰ লগতে আমি গোলাঘাটত জেসমিনা বেগম আর মরিগাঁওর দুইগৰাকী পেচেন্ট ফুরকান আলী আর শামসুল আলম এই দুইগৰাকী পেচেন্টকে আজি আমি ডিসচার্জ করিম। খুব সম্ভব এমএমসির পৰা দুটা ডিসচার্জ হয়েছে আর আমার গোলাঘাটৰ পৰাও জেসমিনা বেগম ডিসচার্জ হয়েছে। গতি আজি যদি আমি স্টেটাসটো চাওঁ অসমত সর্বমুঠ পেচেন্ট আছিলে 42 জন, এগৰাকীৰ মৃত্যু হয়েছিল, 41 গৰাকী পেচেন্ট আমি ট্রিটমেন্ট করেছিল, 29 গৰাকী পেচেন্ট আগত ডিসচার্জ হয়েছিল, 12 জন হল, আর আজি এই 3 জনক ডিসচার্জ করার পিছত আমার পেচেন্টৰ সংখ্যা 9 জন হল। আর যদি আমি রাজা জৈনক হিসাবত ধরো তেতিয়াহলে আজি আমার 4 জন ডিসচার্জ হব, কিন্তু হলেও একটিভ পেচেন্টৰ সংখ্যা 9ই থাকি যাব। আর যেহেতু প্রথমৰ পৰাই আমি রাজা জৈনক দেশজুৰি চলি থকা লকডাউনৰ সময়ছোৱাত বিভিন্ন ৰাজ্যত আবদ্ধ হৈ থকা লোকসকলক নিজ ৰাজ্যলৈ অনাৰ ক্ষেত্ৰত ৰেলৰ ব্যৱহাৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে অনুমোদন জনাইছে। আজি এখন সংবাদমেলত মন্ত্ৰণালয়ৰ যুটীয়া সচিব পুণ্য সলিলা শ্ৰীবাস্তৱে কয় যে এই ক্ষেত্ৰত সংশ্লিষ্ট ৰাজ্যসমূহে ৰেল বৰ্ডৰ সৈতে যুটীয়াভাৱে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। আনহাতে আন্তঃৰাজ্যিক সীমান্তত সা সামগ্ৰী পৰিবহণ কৰা ট্ৰাক আৰু অন্যান্য বাহনৰ যাতায়াতৰ ক্ষেত্ৰত কোনো সুকীয়া অনুমতি প্ৰয়োজন নাই বুলিও যুটীয়া সচিবগৰাকীয়ে ঘোষণা কৰে। কেন্দ্ৰীয় গৃহ সচিব জয় ভাল্লায়ু দুর্যোগ ব্যবস্থাপনা আইনের অধীনত বিভিন্ন রাজ্যত আবদ্ধ হয়ে থাকা প্রব্রজিত শ্রমিক তীর্থযাত্রী পর্যটক শিক্ষার্থী আদিক গৃহ রাজ্যলৈ অনার ক্ষেত্রত রেল বিভাগের অধীনত বিশেষ রেল চলাত অনুমতি দিয়া বলে প্রকাশ করেছে। আদেশ জারি কর উন লোগো কি আওয়াজাহি কি অনুমতি রেল দ্বারা ভি দি হ্যায় জো লকডাউন কি ওয়াজহ সে ফসে হুয়ে হ্যায় जैसे स्टूडेंट्स, माइग्रेंट लेबर, टूरिस्ट और पिलग्रिम्स। इसके लिए संबंधित राज्य सरकारें एवं रेलवे बोर्ड उचित व्यवस्था करेंगे और सभी हेल्थ प्रोटोकॉल्स का अनुपालन सुनिश्चित करेंगे। অসম চৰকাৰে বিভিন্ন জিলাত লকডাউনৰ ফলত আবদ্ধ হৈ থকা অসমৰ লোকসকলক ঘূৰাই অনাৰ উদ্দেশ্যে এখন কমিটি গঠন কৰি দিছে। এই সমিতিখনে নিৰ্দিষ্ট নীতি নিয়মৰ মাজেৰে বিভিন্ন ৰাজ্যত আবদ্ধ লোকসকলক উভতাই অনাৰ ক্ষেত্ৰত পৰৱৰ্তী কাৰ্যব্যৱস্থা নিৰ্ধাৰণ কৰিব। অসম আৰক্ষী আইন শৃংখলা শাখাৰ অতিৰিক্ত সঞ্চালক প্ৰধান জি পি সিঙক সমিতিখনৰ নডেল বিষয়া হিচাপে দায়িত্ব অৰ্পণ কৰাৰ লগতে বিকল্প নডেল বিষয়া হিচাপে আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধান হৰমিত সিঙক দায়িত্ব দিয়া হৈছে। মুখ্য সচিব কুমাৰ চঞ্জয় কৃষ্ণই এটা টুইটযোগে বিভিন্ন ৰাজ্যৰ পৰা আবদ্ধ লোকসকলক অনাৰ ক্ষেত্ৰত বিস্তাৰিত নিয়মাৱলী যুগুত কৰি থকা হৈছে বুলি প্ৰকাশ কৰিছে। আজি মে দিৱস। সমগ্ৰ বিশ্ব শ্ৰমিকসকলৰ অধিকাৰ ৰক্ষাৰ সংগ্ৰামৰ প্ৰতি শ্ৰদ্ধা জনোৱা এই দিনটোত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে শ্ৰম শক্তিৰ সৈতে নিয়োজিত সকলোৰে প্ৰতি শুভকামনা জ্ঞাপন কৰিছে। এটা টুইটযোগে ৰাষ্ট্ৰপতি কোবিন্দে কয় যে বিশ্বৰ কোটি কোটি শ্ৰমিকৰ কঠোৰ শ্ৰমৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিবলৈ আজিৰ দিনটোতে আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস উদযাপন কৰা হয়। এখন সুন্দৰ আৰু সমৃদ্ধ ভাৰত গঢ়া শ্ৰমিকসকলে সদায় গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াই আহিছে বুলিও ৰাষ্ট্ৰপতি কোবিন্দে প্ৰকাশ কৰে। এই উপলক্ষে আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক সংস্থাৰ সঞ্চালক প্ৰধান গাই ৰাইডাৰেও সমগ্ৰ বিশ্ব শ্ৰমিকৰ প্ৰতি শুভকামনা জ্ঞাপন কৰিছে। আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস উপলক্ষে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনৰ সকলো শ্ৰমিকক শুভকামনা জ্ঞাপন কৰিছে। এটা টুইটযোগে মুখ্যমন্ত্ৰী সোণোৱালে কয় যে আজি বিশ্বৰ সংকটৰ সময়তো শ্ৰমিকসকলৰ শক্তি আৰু কৰ্মক্ষমতাই আমাক সুন্দৰ আৰু উজ্জ্বল ভৱিষ্যতৰ দিশে আগবঢ়াই নিব পাৰিব। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস উপলক্ষে শ্ৰমিকসকলৰ প্ৰতি শুভকামনা জ্ঞাপন কৰিছে। শ্ৰমিকসকলৰ অক্লান্ত শ্ৰম আৰু সেৱাই আমাৰ সমাজৰ প্ৰগতিত সহায় কৰি আহিছে বুলিও মন্ত্ৰীগৰাকীয়ে এটা টুইটযোগে প্ৰকাশ কৰে।
বিশ্বজুৰি কৰোনা মহামাৰী সংক্ৰমণ অব্যাহত থকাৰ সময়তে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে এই মহামাৰী প্ৰতিৰোধৰ ক্ষেত্ৰত দক্ষিণ কোৰিয়াই ৰূপায়ণ কৰা প্ৰতিৰোধমূলক ব্যৱস্থাৰ প্ৰশংসা কৰিছে। সচিব প্ৰধানগৰাকীয়ে কয় যে মহামাৰীবিধ প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত কোৰিয়া গণৰাজ্য বিশেষ সাফল্য অৰ্জন কৰিছে। বিশ্বৰ সকলো দেশে দক্ষিণ কোৰিয়াৰ পদক্ষেপ অনুকৰণ কৰা উচিত বুলিও তেওঁ মন্তব্য কৰে। উল্লেখযোগ্য যে দক্ষিণ কোৰিয়াত শেহতীয়াভাৱে নতুনকৈ কোনো লোক কোভিড-19 আক্ৰান্ত হোৱা নাই বুলি দেশখনৰ ৰোগ নিয়ন্ত্ৰণ আৰু প্ৰতিৰোধ কেন্দ্ৰ ঘোষণা কৰাৰ পাছতে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানগৰাকীয়ে এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। বিশ্বজুৰি কৰোণা ভাইৰাছৰ সংক্ৰমণ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত G20 ৰাষ্ট্ৰগোটৰ সদস্য ৰাষ্ট্ৰসমূহে সংশ্লিষ্ট সকলো পক্ষৰ আৰ্থিক আৰু সামাজিক দিশত সাৰ্বিক আৰু বহনক্ষম বিকাশত গুৰুত্ব দিব লাগিব বুলি ভাৰতে মত প্ৰকাশ কৰিছে। G20 ৰাষ্ট্ৰসমূহৰ ডিজিটেল অৰ্থনীতি সম্পৰ্কীয় এখন আলোচনা সভাত অংশগ্ৰহণ কৰি দেশৰ তথ্য প্ৰযুক্তি মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে ভাৰতৰ এই স্থিতিৰ কথা উল্লেখ কৰাৰ লগতে কৰোণা ভাইৰাছ নিয়ন্ত্ৰণলৈ অহাৰ পাছত দেশৰ অৰ্থনীতি পুনৰুজ্জীৱিতকৰণৰ দিশত চৰকাৰে লোৱা ব্যৱস্থা ব্যাখ্যা কৰে। বিভিন্ন চৰকাৰী আঁচনি সুবিধা লাভৰ ক্ষেত্ৰত ভাৰতে গ্ৰহণ কৰা ডিজিটেল ব্যৱস্থাৱলীৰ কথাও মন্ত্ৰীগৰাকীয়ে নিজৰ বক্তব্যত উল্লেখ কৰে। কোভিড কো ৰোকনে মে হম লোগো নে কাম কিয়া হে জিসমে ডিজিটেল টেকনোলজি কা প্ৰয়োগ কিয়া হে চাহে ৱৰ্ক ফ্ৰম হোম হো চাহে ভিডিঅ কনফাৰেন্সিং হো চাহে ৱো আৰোগ্য সেতু হো। जबकि दुनिया लॉकडाउन में है उस समय डिजिटल माध्यम से एक समावेशी भारत जो कोरोना के खिलाफ लड़ाई में जागृत हो इसका माननीय मोदी जी की अगुवाई में भारत ने एक अनुकरणीय उदाहरण प्रस्तुत किया है। কৃষিমন্ত্ৰী অতুল বৰাই যোৰহাটৰ খেতিপথাৰ পৰিদৰ্শন কৰি নষ্ট হবলৈ ধৰা শস্যৰ বাবে কৃষকক ক্ষতিপূৰণ আদায় দিয়াৰ কথা ঘোষণা কৰে। মন্ত্ৰীগৰাকীয়ে যোৰহাটৰ নিমাতীত প্ৰায় 15 বিঘা মাটিত কেপচিকামৰ খেতি পৰিদৰ্শন কৰি সাংবাদিকৰ আগতে এই কথা ঘোষণা কৰে। ক্ৰেতাৰ অভাৱত নষ্ট হবলৈ ধৰা এই কেপচিকামখিনিৰ অৱশিষ্ট অংশ বিক্ৰীৰ ব্যৱস্থা কৰিব বুলিও তেওঁ কৃষকসকলক আশ্বাস দিয়ে। এই প্ৰসংগতে তেওঁ ৰাজ্যত 113 কোটি টকাৰ শাক পাচলি ক্ৰয় বিক্ৰয় হৈছে বুলি জানিবলৈ দিয়ে। আনহাতে চুবুৰীয়া ৰাজ্যলৈও উৎপাদিত ফচল ৰপ্তানি কৰা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ইয়াতে উৎপাদিত শাক পাচলি ইয়াতে যোৱা সময়ছোৱাত বিক্ৰী ক্ৰয় বিক্ৰয় হৈছে আৰু বাকী অন্য বহু কোটি টকাৰ আমি শাক পাচলি ফল মূল আমি বাহিৰলৈ এতিয়া পঠাইছোঁ। এতিয়া 200 কোটিতকৈ অধিক পাৰ হৈ গৈছে। গতিকে নিয়াৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে। অৰুণাচল পঠাইছোঁ, নাগালেণ্ড পঠাইছোঁ, মণিপুৰ পঠাইছোঁ, ত্ৰিপুৰা পঠাইছোঁ। গতিকে এইবিলাক আমি পঠাই আছোঁ। গতিকে ইয়াত যিখিনি এনেকুৱা হৈছে সেইখিনি আমি নিয়াৰ কাৰণে ইতিমধ্যে মোৰ বিভাগক মই নিৰ্দেশ দেশজুৰি চলি থকা দ্বিতীয় পৰ্যায়ৰ লকডাউনৰ অন্ত পৰাৰ পাছত দেশৰ মুঠ 319 জিলাক গ্ৰীণ জ'ন এলেকা হিচাপে ঘোষণা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য সচিবৰ ঘোষণাত প্ৰকাশ পোৱা অনুসৰি অহা সপ্তাহৰ পৰা দেশৰ 130 জিলাত ৰেড জ'ন এলেকা হিচাপে চিহ্নিত কৰি যাৱতীয় বিধি নিষেধ বলবৎ কৰা হ'ব। দেশৰ 284 জিলাক অৰেঞ্জ জ'ন হিচাপে চিহ্নিত কৰাৰ কথাও স্বাস্থ্য সচিবজনে ঘোষণা কৰে। এই সন্দৰ্ভত বিভিন্ন ৰাজ্যৰ মুখ্য সচিবসকললৈ বিভাগীয়ভাৱে নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে। এই নিৰ্দেশনাৱলীত কোভিড-19 সংক্ৰমণ প্ৰতিৰোধৰ লক্ষ্যৰে এনে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি কোৱা হৈছে। ৰাজ্যত মাছৰ চাহিদা তথা লকডাউনৰ বাবে আমদানিকৃত মাছ যোগান ধৰিব নোৱাৰা অৱস্থা আৰু জনসাধাৰণ মাছ খোৱাৰ পৰা বঞ্চিত হৈ থকা আদি দিশৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটীতো মাছ যোগানৰ ব্যৱস্থা গ্ৰহণ কৰিছে। এই সন্দৰ্ভত আমাৰ সংবাদদাতাৰ বিশেষ প্ৰতিবেদন। ৰাজ্যত এই লকডাউনৰ সময়ত চৰকাৰে মৎস্য যোগান সুনিশ্চিত কৰাৰ ব্যৱস্থা কৰিছে। গুৱাহাটীতো ফিছফেডে চৰকাৰৰ অনুমোদিত সমবায় সমিতিসমূহৰ পৰা মাছ আনি চানমাৰী, মালিগাঁও আৰু দিছপুৰ অঞ্চলত ভ্ৰাম্যমান বিপণনৰ ব্যৱস্থা কৰিছে। অসমৰ সমাজ সংস্কৃতি আৰু জনজীৱনৰ লগত মাছৰ এক অংগায়ী সম্পৰ্ক আপুনি ইতিমধ্যে কৈছে। মাছ খাই মানুহে ভাল পায় আৰু মৎস্য ব্যঞ্জনৰ স্বাদ, পুষ্টি আৰু দৰ সম্পৰ্কে অত্যুক্তি কৰাৰ প্ৰয়োজন নাই। সেই অসমত ফিছফেড আৰু মীন বিভাগে মৎস্য যোগান সুনিশ্চিত কৰাৰ কাৰণে ব্যৱস্থা কৰিছে। মই প্ৰথম গুৱাহাটীৰ কথাটো কৈছোঁ। গুৱাহাটীত আমি ফিছফেডে আমাৰ যিবিলাক অনুমোদিত মীন সমবায় সমিতি আছে সেই অনুমোদিত মীন সমবায় সমিতিসমূহৰ পৰা মাছ অনাৰ ব্যৱস্থা কৰিছোঁ আৰু আমাৰ ৰূপনগৰ এইটো বাতানুকূল কেন্দ্ৰ আৰু লগতে আমাৰ 3টা ভ্ৰাম্যমান পৰিক্ৰম আমাৰ চানমাৰী অঞ্চল, দিছপুৰ অঞ্চল, মালিগাঁও অঞ্চল সেই অঞ্চলসমূহত আমি মৎস্য বিপণনৰ ব্যৱস্থা কৰিছোঁ।
সাধারণ অবস্থাত গুৱাহাটীত প্ৰায় 50,000 কেজি মাছৰ প্ৰয়োজন হয়। পুৰণা শৰাইঘাট দলঙৰ মাজৰ এটা অংশ কংক্ৰিট এৰি যোৱাত মেৰামতিৰ বাবে সম্প্ৰতি দলংখনেৰে গাড়ী মটৰৰ যাতায়াত বন্ধ ৰখা হৈছে। ফলস্বৰূপে আজি দিনৰ 12 বজাৰ পৰা 3 মেলৈ সকলো যান বাহনৰ চলাচল নতুন দলঙেৰে কৰোৱাৰ ব্যৱস্থা কৰা হৈছে। আজি ৰেল বিভাগৰ বিষয়ে দলংখনৰ ৰেল লাইন পৰীক্ষা কৰি এই সিদ্ধান্ত গ্ৰহণ কৰে। উত্তৰ পূব ৰেলৱে জনসম্পৰ্কৰক্ষী বিষয়া নৃপেন ভট্টাচাৰ্যই পথ মেৰামতিৰ সময়ছোৱাত মালবাহী ৰেল চলি থাকিব বুলি জানিবলৈ দিয়ে। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। দেশলৈ বিনিয়োগকাৰীক আকৰ্ষণ কৰাৰ লগতে তেওঁলোকক উদ্যোগ প্ৰতিষ্ঠা কৰাত সৰ্বোত্তপ্ৰকাৰে সহায় কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সকলো পক্ষলৈ নিৰ্দেশ। ভাৰতত 35,043 লোক কোভিড-19 ৰোগত আক্ৰান্ত, 1,147 জনৰ মৃত্যু। কেন্দ্ৰীয় চৰকাৰৰ 2,22,00,000 নতুন PPE কিট সংগ্ৰহৰ ব্যৱস্থা গ্ৰহণ। অসমত কোভিড-19 মুক্ত 29 জন লোকক ঘৰলৈ যোৱাৰ অনুমতি। বিভিন্ন ৰাজ্যত আবদ্ধ লোকক ঘূৰাই অনা সন্দৰ্ভত আজি মুখ্যমন্ত্ৰীৰ সৈতে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আলোচনা। লকডাউনৰ সময়ছোৱাত বিভিন্ন ৰাজ্যৰ আবদ্ধ লোকক নিজ ৰাজ্যলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত সংশ্লিষ্ট ৰাজ্য আৰু ৰেল বৰ্ডৰ যুটীয়া তত্বাৱধানত ৰেলৰ ব্যৱহাৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ অনুমোদন। আৰু আজি মে দিৱস। এই দিৱস উপলক্ষে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ শ্ৰমিকসকলৰ প্ৰতি শুভকামনা জ্ঞাপন। সন্ধিয়াৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি সংবাদ লোহিত সম্প্ৰচাৰ হ'ব নিশা 8:30 বজাত। নমস্কাৰ।